নমস্কাৰ মুন কিচনলৈ আপোনালোক সকলোকে আদৰণি জনাইছো আজি মই এটা নতুন ৰেচিপি আপোনালোকৰ ওচৰত লৈ আহিছো যদি ভাল লাগে লাইক কৰিব শেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ আহকচোন মই মোৰ ৰেচিপিটো আৰম্ভ কৰো প্ৰথমতে মই আদা আৰু কেঁচা জলকীয়া চপাৰত মাৰি লৈছো মই কিন্তু মিক্সিত মৰা নাই দে চপাৰত মাৰিছো তাৰ পিছত মই ইয়া লগত লৈছো পিয়াজো মই চপাৰত মাৰি লৈছো তাৰ পিছত এয়া মই বন্ধাকবি লৈ লৈছো তাৰ পিছত এতিয়া লৈছো সয়া সসটো দিবই লাগিব কাৰণ যেটো মই মঞ্চুৰিয়ান বনাম চিকেন মঞ্চুৰিয়ান তাৰ পিছত মই ইয়াতে কেঁচা জলক পিচি লৈছো তাৰ পিছত এয়া সস এয়া মই নিমখ এয়া মই চিলি সস লৈছো ভিনেগাৰ তাৰ পিছত মই এয়া চাওমিন বুজিছেনে মই চাওমিনত খালি চিকেনটো নিদু বাকি মই মঞ্চুৰিয়ানত কিন্তু চিকেনটো অলৰেডি দি পেলাই মই মঞ্চুৰিয়ানৰ বলটো বনাই লৈছো মঞ্চুৰিয়ানৰ বলটো বনাই ললে কি হয় আপুনি যেতিয়াই মন যায় তেতিয়াই আপুনি মঞ্চুৰিয়ান খাবলৈ মন গলে আপুনি ধুনীয়াকৈ বনাব পাৰে ফ্ৰিজত আপুনি বনাই পেলাই থৈ দিব এটো যদি মঞ্চুৰিয়ানৰ যদি বলৰ যদি ৰেচিপিটো আপোনালোকক লাগে তেতিয়াহলে মোক কমেন্টত জনাব মই নিশ্চয় এই ৰেচিপিটো আপোনালোকক শেয়াৰ কৰিম এতিয়া আহকচোন মোৰ এটো ৰেচিপিটো মই আৰম্ভ কৰো প্ৰথমতে মই এখন কেৰাহীত তেল গৰম কৰিম এতিয়া কেৰাহীখন কিন্তু গৰম হ'বলৈ দিব দেই তেল গৰম হলেহে কিন্তু আপুনি পিয়াজ দিব পাৰিব কাৰণ নহলে কেঁচা কেঁচা ভাব এটা আহিব হেতুটো আৰু সবেই জানে যেহেতু সব গিহিনী তথাপিতো মই আপোনালোকক কৈ দিলো তেলখিনি গৰম হ'বলৈ দিলো এয়া তেল গৰম হ'ল তাৰপিছতে মই ইয়াতে আদা আৰু কেঁচা জলকীয়াখিনি যে চপ কৰি থৈছিলো সেইখিনি মই দিলো দি পেলাই মই অকমান ভাজিম অকমান ৰঙচুৱা হোৱালৈকে মই অকমান ভাজিম এটো মই নিজে বনাইছো কাৰণ মই ইয়াতে কোনো ধৰণৰ অজিনা মটৰ বা কৰ্নফ্লাৱাৰ মই একো ইউজ কৰা নাই মই এটো মোৰ ঘৰত যিখিনি বস্তু আছে মই সেইখিনি দিয়ে বনাইছো আপোনালোকে চাই থাকক এতিয়া মই ইয়াতে পিয়াজ দি দিলো চপ কৰি থকা পিয়াজখিনি দি পেলাই মই এতিয়া ভাজি আছো অকমান ৰঙচুৱা হোৱালৈকে ভাজিম জুইটো আপোনালোকে মিডিয়াম দিব মিডিয়াম জুইত দিলে মানে আপোনালোকৰ পিয়াজখিনি ধুনীয়াকৈ ভাজিব নহলে বেছি জুই দিলে পিয়াজটো কলা হৈ যাব পাৰে আৰু মঞ্চুৰিয়ানৰ পিয়াজ কলা হৈ গলে দেখিবলৈ ভাল নালাগে যেটো সয়া সস পৰিব ইয়াতে তে মই পিয়াজখিনি ভাজিলো তাৰ পিছত মই অলপ নিমখ দিলো নিমখ দি মই অকণ ভাজি লৈছো কাৰণ নিমখটো যদি আপুনি আগতেই দিয়ে তেতিয়া কি হয় পিয়াজটো গলিবলৈ আৰম্ভ কৰে সেইকাৰণে মই ইয়াত পিয়াজখিনি দিয়া ভাজিলো তাৰ পিছত মই এতিয়া ইয়াতে বন্ধাকবিখিনি যে কাটি থৈছিলো সৰু সৰুকে এনেই কিন্তু কেপচিকাম দিব লাগে মোৰ সঁচাকে ক'বলৈ গ'লে আজি মোৰ তাতে কেপচিকাম নাছিল সেইকাৰণে মই বন্ধাকবিকে দিলো আৰু আপোনালোকে কেপচিকাম দিব পাৰে তাৰ পিছত এই পিয়াজখিনি অকমান ৰঙচুৱা যেতিয়া হৈ আহিলে মই ইয়াতে অলপ সয়া সস দিম এয়া সয়া সস দিছো সয়া সসখিনি দিয়াৰ পিছত মই এতিয়া ভাজিম সয়া সসখিনি অকমান লৰাই পেলাই লগালগ ভিনেগাৰটো দি দিব তাৰ পিছত যেতিয়া ফুটি উঠিব তাৰ পিছত বাকি বস্তুখিনি আপোনালোকে লাহে লাহে দি থাকিব এটো মই দিছো চিলি সস দিছো এয়া দেখিছে নে চিলি সস তাৰ পিছত মই অকমান লৰাই দিছো ইয়া দেখিছে কলা হৈ আহিছে জুইটো সেইকাৰণে একদম মিডিয়াম টু লো ফ্লেমত দিব তাৰ পিছত মই অলপমান পানী দিলো পানী দিয়াৰ পিছত যেতিয়া উতলিব তেতিয়া মই ইয়াতে বন্ধাকবিখিনি দি দিম কাৰণ বন্ধাকবিখিনি আগতে দিলে মানে কি হয় বন্ধাকবিখিনি জহি যায় বন্ধাকবিটো মানে সেইকাৰণে সদায় সবতকে পিছত দিব লাগে মই আগত দিলে জহি যায় কাৰণে মই পিছত দিছো আপোনালোকে দেখিছে উতলিবলৈ আৰম্ভ কৰিছে এতিয়া মই ইয়াতে টমেটো সস দিলো টমেটো সস দিলে মানে কিবা অকণ মিঠা মিঠা লাগিব আৰু সেইকাৰণে মই টমেটো সসটো দি দিছো ইয়া টমেটো সসটো দি পেলাই মই লাহেকে লৰাই দিম মই কৰ্নফ্লাৱাৰ নিদিয়াকেও কিন্তু বস্তুটো এটা পুৰা ডাঠ হৈছে আপোনালোকে বনাই চালে গম পাব ঘৰত মই লাষ্টত দেখুৱাই দিম আপোনালোকৰ হৈছে তাৰপিছত মই এতিয়া ইয়াতে জালুকৰ গুৰি অলপ দি দিছো জালুকৰ গুৰিখিনি দিয়াৰ পিছত মই উতলিবলৈ দিম অকমান লৰাই দিলো মই হেতাখন দি কাৰণ জালুকৰ গুৰিখিনি তেতিয়া মিলি যাব তাতে আৰু বাকি পিছতহে মই মঞ্চুৰিয়ানকেইটা বলকেইটা মানে ইয়াত দি দিম মঞ্চুৰিয়ানটো যেতিয়া আপোনালোকে উতলিব তেতিয়া দিলে মানে কি হয় মঞ্চুৰিয়ানত পানীটো টানিলেহে বস্তুটো গ্ৰেভি হ'ব সেইটোৱে হৈছে টেকনিক এয়া চাওক মই মঞ্চুৰিয়ান বলখিনি বনাই পেলাই ফ্ৰিজত থৈ দিছিলো এয়া মই এটা এটাকে দি দিছো মই ইয়াতে 10টা দিছো আপোনালোকে যেইজন মানুহ সেইজনৰ হিচাপত আপোনালোকে বনাব পাৰে মই মঞ্চুৰিয়ানৰ ৰেচিপিটো আপোনালোকক যদি লাগে মই তেতিয়াহলে দিম কমেন্টত মোক খালি জনাব মঞ্চুৰিয়ানখিনি যেতিয়া পানীটো শুহিব নিজে নিজে কিন্তু তৰকাৰীখিনি গ্ৰেভি হৈ যাব এয়া দেখিছেনে একদম উতলি আহিলে একদম দেখিছেন ডাঠ হৈ গৈছে কিন্তু যেতিয়া আপুনি তেতিয়া দেখিছে ডাঠ হৈ আহিছে আৰু যেতিয়া নমাই থব আৰু ডাঠ হৈ যাব আপুনি লক্ষ্য কৰিবচোন বস্তুটো বনাই চাব কিন্তু দেই এইটো মোৰ নিজৰ ৰেচিপি নিজৰ মতে বনাইছো মই কোনো কৰ্নফ্লাৱাৰ দিয়া নাই কি ধুনীয়াকৈ এটা উতল আহিছে দেখিছেনে এতিয়া মই লাহেকে ইয়াতে উতলিবলৈ আৰম্ভ কৰিলে মই ধুনীয়াকৈ এতিয়া এইখিনি কেৰাহী পৰা লাহেকে মই নমাই থৈছো দেখিছেনে মই আপোনালোকক দেখাইছো নমাই দিলো এতিয়া মই মঞ্চুৰিয়ানখিনি নমোৱাৰ পিছত মই এই একেখন কেৰাহীতে চাওমিনখিনি বনাম এতিয়া মই চাওমিনখিনি বনাবৰ কাৰণে ইয়াতে তেল দিছো অলপ তেল দিছো চাওমিনত কিন্তু বেছি তেল নালাগে অলপ তেল দিলে হৈ যায় ৰিফাইন দিছো দেই মিঠাতেল নহয় কিন্তু মই ৰিফাইন তেলে দিছো সেইকাৰণে দেখাইছো
এয়া অলপ চপ কৰা পিঁয়াজ দি দিম তাতে। মই পিঁয়াজখিনি চপ কৰি পেলাই দিছোঁ। চপাৰৰ যিটো লিংক যদি আপোনালোকক লাগে চপাৰ, তেতিয়াহ'লে মই লিংকটো মোৰ ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে ল'ব পাৰিব, কমতে পাব। ইয়াতে মই বন্ধাকবিখিনি দিলোঁ এতিয়া, কাটি থোৱা বন্ধাকবি অলপ মঞ্চুৰিয়ানত দিলোঁ, অলপ চাওমিনত দিছোঁ। তাৰপিছত মই এতিয়া ভাজিম। এতিয়া মই ইয়াতে অলপ নিমখ দিলোঁ, নিমখ দিয়াৰ পিছত অকণমান লৰাই দিছোঁ। তাৰপিছত মই চচখিনি দিম। কি চচ দিম আপোনালোকে চাওক। এয়া মই প্ৰথমতে ভিনেগাৰ দিছোঁ। ভিনেগাৰটো দিলে কি হয়, অকণমান টেঙা টেঙা লাগে কাৰণে মই ভিনেগাৰটো দিছোঁ। আৰু চাওমিনত বা মঞ্চুৰিয়ানত ভিনেগাৰ কিন্তু দিবই লাগে। তাৰপিছত এয়া মই চয়া চচ দিম এতিয়া, অকণমান দিব চয়া চচটো। তাৰপিছত মই এতিয়া জালুকৰ গুড়ি দিম, এয়া অকণমান জালুকৰ গুড়ি দিছোঁ। তাৰপিছত মই চিলি চচ দিম। তাৰপিছত মই অকণমান ভাজিম, টমেট' চচটো দিছোঁ। টমেট' চচ দিয়াৰ পিছত মই অলপ ভাজিছোঁ। তাৰপিছতে মই চাওমিনখিনি দিম। এতিয়া মই এয়া চাওমিনখিনি দি দিলোঁ। চাওমিন বনাওঁতে বন্ধাকবিয়ে হওক বা গাজৰে হওক বা বিনেই যিয়ে আপুনি চব্জি দিয়ক, কিন্তু অকণমান কেঁচা কেঁচা টাইপৰ হৈ থাকিলে খাই পেলাই ভাল লাগে। একেবাৰে ভাজি পেলাই আমি যেনেকৈ ভাজি বনাওঁ তেনেকৈ একদম পূৰা সিজিব দিব নালাগে, অলপ কেঁচা কেঁচা হৈ থাকিব দিব লাগে। এয়া মই অকণমান দেৰি ইয়াতে লৰাই মেলি তাৰপিছত মই ধুনীয়াকৈ নমাই থ'ম। আপোনালোকক দেখাই আছোঁ। এতিয়া মই নমালোঁ। মই এয়া চাওমিনৰ ওপৰত মঞ্চুৰিয়ান দি দিম। চব খাই চাব, বিৰাট টেষ্টি ঘৰত বনোৱা মঞ্চুৰিয়ান। ভাল লাগিলে কমেণ্টত জনাব, আৰু যদি বেয়াও লাগে তথাপিতো কমেণ্টত জনাব। থেংক ইউ।